আৰ্তনাদ। মই শুনিছোঁ ৰাস্তাৰ অলিয়ে গলিয়ে অনাহাৰে ঘূৰি ফুৰা কণ কণ মইনাহঁতৰ আৰ্তনাদ। কেতিয়াবা পেটৰ তাড়নাত, কেতিয়াবা আনৰ প্ৰতাৰণাত। মই শুনিছোঁ আৰ্তনাদ। মই শুনিছোঁ চহৰৰ ঘৰে ঘৰে কাম কৰি ফুৰা বাইহঁতৰ আৰ্তনাদ। কেতিয়াবা সৰ্বস্ব হেৰুৱাৰ ভয়ত, কেতিয়াবা শক্তিশালী হিংস্ৰ বাঘৰ জয়ত। মই শুনিছোঁ আৰ্তনাদ। মই শুনিছোঁ বৃদ্ধাশ্ৰমৰ সৰু সৰু বিচনাত পৰি থকা বৃদ্ধসকলৰ মনৰ আৰ্তনাদ। কেতিয়াবা নিজৰ দুৰ্ভাগ্যত, কেতিয়াবা সন্তানৰ কুচৰিত্ৰত। মই শুনিছোঁ আৰ্তনাদ। মই শুনিছোঁ দিন হাজিৰা কৰি ঘূৰি ফুৰা স্বামীহীন বিধৱা মহিলাৰ আৰ্তনাদ। কেতিয়াবা বগা বস্ত্ৰৰ চেকা লগা ভয়ত, কেতিয়াবা পিতৃহীন সন্তানৰ ভৱিষ্যতত। মই শুনিছোঁ আৰ্তনাদ। চৌদিশে কেৱল আৰ্তনাদ।